8 মে 2019 বুধবাৰে 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান জনোৱা হৈছে। গতিকে কোনে কিয় এই বন্ধৰ আহ্বান জনাইছে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। এ 12 আৱাৰ আসাম বন্ধ হেজ বিন কল্ড অন 8 মে বাই দ্য আসাম মুছলমান স্বায়ত্ত পৰিষদ ডিমাণ্ড সমিতি এ মুছলিম অৰ্গেনাইজেশ্যন। দ্য বন্ধ উইল বিগিন এট 5 AM ইন দ্য মৰ্ণিং অন ৱেনছডে। অৰ্থাৎ তথাকথিত আসাম মুছলমান স্বায়ত্ত পৰিষদ ডিমাণ্ড কমিটিয়ে বুধবাৰে পুৱা 5 বজাৰ পৰা এই বন্ধৰ আহ্বান জনাইছে। দ্য অৰ্গেনাইজেশ্যন লিডাৰ এণ্ড ফৰ্মাৰ MLA ৰাছুল হক ছেইড ডেট বন্ধ উইল বি কল্ড বিকজ মেনি ইনষ্টেন্সেছ অফ ডিছক্ৰিমিনেশ্যন এগেইনষ্ট দ্য মুছলিম কমিউনিটি ছাচ এজ দ্য ইনচিডেণ্ট ইন বিশ্বনাথ ৱেৰ এ মুছলিম এণ্ড কল্ড শৌকত আলী ৱাজ পেইড পৰ্ক ফৰ এলিগেলি ছেলিং বিফ। He also complained that the Chief Minister has not taken any action against MLS Prashant Phukan and Shiladitya Dev for their allegedly discriminatory statements. While speaking inside Northeast, Hawk said, "We don't think BJP will allow us to observe Roja if re-elected, so we are calling a band now." It may be mentioned that the Guwahati High Court had earlier banned bands as they tend to disrupt life and cause losses to local business. গতিকে মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ পিছতো যিকোনো বিতৰ্কিত বিষয়লৈ বন্ধৰ আহ্বান কৰি সাধাৰণ লোকৰ ব্যৱসায় বাণিজ্যত ক্ষতিসাধন কৰাটো কিমান সমীচীন ইয়াৰ নিশ্চয় বিচাৰ কৰাৰ প্ৰয়োজন আছে।